Welcome to Babita's Blog Mix. Hi guys, wish you all a happy new year 2023. Aok mur blog to chak mur 2023 keneke welcome korisu. Ami goi asu etia new year celebrate koribo Kokrajhar mane aji ami goi horbeta thekim den kali ami Kokrajhar ja apnalok new year mur blog dekham sapo apnaloke ten de titar loke bye ma kali lok pam apnalok. আজি আমি গৈ আছো হৰু পেটাৰ পৰা Kokrajhar এয়া মা মই আৰু আমাৰ বাবু পিছপিনে বহি এনজয় কৰি কৰি গৈ আছো এয়া আমি কিবা কিবি খেলি আছো চকলেট খাই আছো চিপছ খাই আছো সব খাই খাই গৈছো মজা কৰি আৰু বাবু বহুত এক্সাইটেড আজি আৰু আমি এয়া পালো Kokrajhar এয়া আমি Kokrajhar আহি কিনে অলপ বজাৰৰ পিনে ওলাই আহিছোঁ Kokrajhar মাছ বজাৰৰ পিনে আহিছোঁ আমি এটা মাছ লৈয়ে আনিছিলোঁ সেইটো এতিয়া কাটিব দিম মাছ বেপাৰী এজনক আৰু মাছ বেপাৰী আমাক কাটি দিছে আৰু চাওক ইয়াতে ইমান ধুনীয়া ধুনীয়া মাছ ওলাইছে আজি নিউ ইয়াৰ স্পেচিয়েল কাৰণে আজি বহুত মাছ ওলাইছে বিভিন্ন ধৰণৰ আৰু এয়া আমাৰ মাছটো কাটি দিছে চাওক ইমান ধুনীয়াকৈ কাটিছে আৰু মাছটো ইমান ফ্ৰেছ আছিলে একদম মজাকৈ কাটিছে এয়া কাটা হ'ল মানে টুকুৰা কৰিলে আৰু ইয়াৰ পিচ পিচ কৰি দিছে ধুনীয়াকৈ চাওক ইমান ভাল লাগিছে ন দেখি কিনে আৰু চাওক মই আজি ফাৰ্ষ্ট টাইম এনেকুৱা মাছ দেখিছোঁ কিবা দীঘল মোটা মাছ এডাল আৰু এয়া কুচিয়া মাছটো দেখিছোঁ বাৰু এয়া জিন্দা জিন্দা কুচিয়া মাছ আৰু এয়া চাওক বজাৰ আপোনাৰ Kokrajhar বজাৰ বড়ো ট্ৰাইবৰ লেডিবিলাকে এনেকৈ বহে আপোনাৰ Kokrajhar বজাৰত আৰু এনেকৈ ফ্ৰেছ ফ্ৰেছ ভেজিটেবলছ বিক্ৰী কৰে আৰু এয়া চাওক কমলা টেঙা কি ধুনীয়াকৈ সজাই কিনে থৈছে এয়া চাওক পুৰা ফ্ৰেছ ফ্ৰেছ আপোনাৰ ভেজিটেবলছ আৰু এতিয়া মই যাম আপোনাৰ চিকেন বজাৰ মানে বাই লৈ আছে আপোনাৰ চিকেন কাটিবলৈ আছে এয়া লোকেল চিকেন পুৰা আমি লৈছোঁ আজি খাম মানে আমাৰ বজাৰ হৈ গ'ল আৰু এতিয়া মোৰ কুকিং টাইম নেমা মাছৰুম কাটিলোঁ এতিয়া এইখিনি বইল কৰিম বইল কৰি কিনে মই এইখিনি বনাম আপোনালোকক দেখাম মই মোৰ ৰেচিপিটো কি মাছৰুম এইটো এয়া মই মাছৰুমখিনি চাফা কৰি পিনে এতিয়া এইখিনি বইল হ'ব দিম গৰম পানীত কি হৈছে এইটো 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 বৰা চাউল সিদ্ধ কৰি বনোৱা এইটো মাইব্ৰাম বুলি কয় মাইব্ৰাম বড়ো ভাষাত এইটো মাইব্ৰাম কয় মোৰ মাছৰুমখিনি ফ্ৰাই হৈ গ'ল আৰু মই এনেকৈ কাটি লৈছোঁ আৰু মটৰ আৰু বিলাহী পিঁয়াজ আদা নহৰু পেষ্ট কৰি লৈছোঁ আজি মই মাছৰুমত অলপো জ্বলা নিদিওঁ কাৰণ মাহঁতে জ্বৰা নাখায় মোৰ মা যিটোকে ভেজ হয় তো মই মাৰ কাৰণে বনাম এইখিনি আৰু এয়া মই গৰম কেৰাহীত তেল দি কিনে মাছৰুমখিনি ফ্ৰাই কৰি ল'লোঁ দেন মাছৰুমখিনি অলপ সময় আৰু ফ্ৰাই কৰি থাকিম দেন মই মাছৰুমখিনি ওলাই ল'ম আৰু এয়া মই পাঁচফোৰণ তেজপাত্তা দি কিনে বিলাহীৰ আৰু যোনখিনি পেষ্ট বনাইছিলোঁ পিঁয়াজৰ লগত আৰু আদা নহৰু সেইখিনি দি কিনে এইখিনি এনেকৈ লৰাম অলপ সময় দেন মই এইখিনি লৰাই থাকিম দেন আৰু লৰাই থাকিম আৰু মই ইয়াতে অলপ মছলা দিছোঁ মানে জিৰা হালধি আৰু ধনিয়া পাউডাৰ আৰু নিমখ দেন মই ইয়াতে দিম মটৰ মানে মটৰ চেলাই থৈছিলোঁ যে সেইখিনি মটৰ দিলোঁ দেন এইখিনি মই লৰাই থাকিম এয়া চাওক তেল ওপৰত আহি গৈছে আৰু এইখিনি ড্ৰাই হৈ গৈছে ফ্ৰাই কৰি কৰি এতিয়া মই ইয়াত অলপ পানী দিম পানী দি কিনে মই ইয়াতে অলপ আৰু লৰাই দিম দেন মই এইখিনি ধনিয়া কাটি দিছোঁ ধোৱাৰ কাৰণে মই ধনিয়াখিনি ভালকৈ ক্লিয়াৰ হোৱা নাই কিন্তু মই ধনিয়া দিছোঁ ইয়াত আৰু এইখিনি মই এনেকৈ লৰাই থাকিম দেন মাছৰুমখিনিও মই এড কৰি দিছোঁ ফ্ৰাইড মাছৰুমখিনি এয়া চিম্পল বনাইছোঁ বহুত কাৰণ মোৰ মাহঁতে চিম্পলে খায় আৰু এয়া ৰেডি হৈ গ'ল ভেজখিনি এক্সট্ৰাকৈ বনাই ল'লোঁ কাৰোবাক ঘৰতে এতিয়া পৰ্কো অনা গৈছিলে এইখিনি আমি চব ওপৰত বনাম এয়া চাওক পৰ্ক ফ্ৰেছ ফ্ৰেছ পৰ্ক আনিছিলোঁ আৰু এতিয়া মই পৰ্ক পুৰা বনাম ওপৰতে আমি নন ভেজখিনি বনাম আৰু এয়া মই এতিয়া পৰ্ক পুৰিম ইয়াত আছে আপোনাৰ আদা নহৰু আৰু অলপ তেল আৰু নিমখ মই সানি লৈছোঁ ধুনীয়াকৈ আৰু এইখিনি মই এতিয়া পুৰিম আৰু মই বেলেগ পিনে এইখিনি ৰেডি কৰোঁ মই এতিয়া এনেকৈ পুৰিব দিছোঁ আমাৰ ভাইটি এজনক আৰু এয়া চাওক মই আপোনাৰ পৰ্কখিনি ধুনীয়াকৈ সানি ল'লোঁ আৰু এয়া বায়ে চাওক চিকেন কাৰী বনাই আছে লোকেল চিকেনটো যে লৈছিলোঁ সেয়া আৰু চাওক চবে ওপৰত জুই পুৱাই আছে আৰু বাবু মাইনা আমাৰ চবে খেলি আছে এখন চাওক বাহঁতৰ মানে টেৰেছত এনেকৈ বাগান বনাইছে মানে ভেজিটেবলছ মই আপোনাক দেখাম মই যেতিয়া Kokrajhar ভিডিঅ' ভালকৈ আপলোড দিম মানে যি ব্লগ আছে মোৰ সেইটো কাৰণে মই সেইখিনি দিয়া নাই এতিয়া দেখাই পিছত দেখাম বাৰু নেক্সট ভিডিঅ'বিলাকত মই মানে এডিট কৰিব বাকী আছে অলপ আৰু এয়া চাওক চবে জুই পুৱাই আছে কি ধুনীয়াকৈ আৰু ময়ো পৰ্কখিনি
পুৰা হোৱাৰ পিছত এনেকে লৈ লৈ গৈ আছো মই এখিনি কাটি পিনে ধুনিয়াকে সালাদ বনাম আৰু এখিনি লাষ্ট খিনি আছিলে বাকি এখিনিও দি দিও আৰু এয়া চাওক ভাইটিটোৱে পুৰি আছে আৰু দেউতা হাতে সবে চাই আছে ভিনদেউ ভিনদেউৰ দেউতা আহিছে আজি সবে আমি মিলি পিনে খাম আজি কি ভাল লাগিব আৰু এয়া চাওক মই পৰ্কখিনি কাটি আছো ধুনিয়াকে এয়া সৰু সৰুকৈ কাটি লৈছোঁ যোনখিনি পুৰা হৈ গৈছে ধুনীয়াকৈ কাটি লৈছোঁ আৰু মই ইয়াতে এতিয়া পিঁয়াজ জলকীয়া নহৰু পুৰি পিনে দিম অলপ আৰু এয়া চাওক লাষ্টৰখিনি আৰু এইখিনিত মই সানি ল'লোঁ পিঁয়াজখিনি ধনিয়াখিনি চব সানি ল'লোঁ আৰু নিমখ তেল দি কিনে আৰু অলপ নহৰু পুৰি দিছোঁ মই কৈছিলোঁৱে আৰু এনেকৈ সানি কিনে মিক্স কৰি মই এতিয়া আমি মই মানে আমি চবে খাম চাওক কি ধুনীয়া লাগিছে ন পৰ্কখিনি চাওক আৰু এয়া হৈ গ'ল ৰেডি আৰু আমি এতিয়া চবে অলপ অলপ খাম বায়ে বিলাই দিছে আমি চবে খাম এতিয়া মানে দেউতাহঁতে নাখায় আমি খাম আৰু ইয়াংকেইজনে আৰু চাওক জুই জ্বলাই আছে এনেকৈ চাওক কি ভাল লাগিছে ন এনেকৈ 31ৰটো জুই হেৰি কৰিলে কি ভাল লাগে আৰু এয়া মই এতিয়া পৰ্ক ফ্ৰাই বনাম চাওক মই পিঁয়াজখিনি দি চাইছোঁ গৰম হৈছে নে নাই তেলখিনি গৰম হ'ল আৰু মই পিঁয়াজখিনি দিলোঁ আৰু এইখিনি লৰাই দিছোঁ আৰু এইখিনি লৰাই থাকিম অলপ সময় দেন মই ইয়াতে আপোনাৰ পৰ্কখিনি এড কৰিম এয়া পিঁয়াজখিনি অলপ গলিব দিছোঁ দেন মই এড কৰিম এয়া মই পৰ্ক এড কৰিলোঁ আৰু অলপ ফ্ৰাই কৰিলোঁ আদা নহৰু দিলোঁ আৰু মই অলপ বিলাহী কাটি দিছোঁ ইয়াত আৰু এইখিনি মই ফ্ৰাই কৰি আছোঁ পূৰা ঘপঘপীয়া জুইত আৰু এনেকৈ জুইত বনাই বিৰাটে ভাল লাগে আৰু মই এতিয়া ইয়াতে অলপ পানী দিছোঁ অকণমান দিছোঁ আৰু এইখিনি লৰাই দিছোঁ দেন এইখিনি শুকাই গ'লে মই ইয়াতে ধনিয়া দিম এয়া মই ধনিয়া দিলোঁ আৰু এয়া চাওক গৰম গৰম মাছ ফ্ৰাই কৰি আছে বাই আৰু আমি চবে এতিয়া ইয়াতে বহি আছোঁ এয়া মা আছে আৰু এয়া দেউতা ইয়াত আলু বিলাহী পুৰি আছে আৰু এতিয়া খোৱাৰ টাইম আহি গ'ল এয়া চাওক আমি এতিয়া ডিনাৰ কৰোঁ এইটো হ'ল মাছ এয়া হ'ল চিকেন কাৰী এয়া বিলাহী পোৰা আৰু এয়া হ'ল মাছৰুম আৰু এয়া হ'ল গাহৰি ফ্ৰাই মই বনোৱা আমি জুই চুই পুৱাই এতিয়া আহিলোঁ আৰু 12 বাজিবৰ হ'ল আৰু আমি খাওঁ চবকে হেপী নিউ ইয়াৰ 2023 আৰু এয়া আমি অলপ ক্লিক লৈছিলোঁ এয়া চাওক গাহৰি পুৰিছোঁ মই বনাই থকা ইয়াত চিকেন কাৰী বাই বনোৱা আৰু এয়া হ'ল পৰ্ক ফ্ৰাই আৰু আমি এনেকৈ জুই পুৱাই খুবেই ভালকৈ খালোঁ নিউ ইয়াৰটো আৰু বহুত ভাল গ'ল চবৰে যে নিউ ইয়াৰটো বহুত ধুনীয়াকৈ যায় চবৰে ভাল যাওক কিবা গিলা শিকিবা মনত থাকিলে সেইবোৰ মনত লৈ নাথাকিব কোনো কাৰো কাৰণে এইটো বছৰ যেন চবে চবৰে লগত মিলিজুলি থাকে হেপী নিউ ইয়াৰ ওৱান্স এগেইন আৰু এতিয়া মই আপোনাক 1 তাৰিখৰ সেয়া দেখাওঁ আমি 1 জানুৱাৰীত আজি আহিছোঁ মন্দিৰ এয়া মা লিপাংকৰ আমি চবে আজি 1 তাৰিখে মন্দিৰ আহোঁৱে এভৰি ইয়েৰ আৰু আজি মই আহিছোঁ মা আহিছে আৰু দীপাংকৰ এয়া আমি সেৱা কৰি আছোঁ মই ধূপ জ্বলাই আছোঁ এয়া আমি আহিছোঁ পাগলা বাবা শিৱ মন্দিৰ কোকৰাঝাৰত আছে বিৰাট ধুনীয়া মন্দিৰটো আৰু এনেও মন্দিৰ আহিলে মনটো বিৰাট ভাল লাগে যেতিয়াই নাহোঁ কিয় সদায় ভাল লাগে এনেকৈ আহিব মই সেৱা কৰিলোঁ আৰু এয়া মাও সেৱা কৰি আছে এয়া দীপাংকৰো ধূপ জ্বলাই আছে বিৰাট ভাল লাগিলে চবৰে যেন ভাল হওক এয়া বছৰটো কামনা কৰিলোঁ আমি মন্দিৰত সেৱা কৰিলোঁ আৰু মন্দিৰ আহি খুব ভাল লাগিলে আমাৰ যেন নতুন বছৰটো ভালকৈ যাওক এয়া কামনা কৰিছোঁ এতিয়া আমি সেৱা কৰি পিনে ওলাই দিওঁ আপোনাক লগক অলপ মন্দিৰটো দেখাই দিওঁ এয়া চাওক কি ধুনীয়া এয়া গ্ৰীণ কালাৰৰ গছ বিৰাট ধুনীয়া লাগিছে মন্দিৰটো মই ফাৰ্ষ্ট টাইম আহিছোঁ ইয়াত আৰু নেক্সট টাইম কেতিয়াবা আহিম চবৰে লগত মিলি এয়া চাওক চবে পূজা কৰিব আহিছে আৰু আমি এতিয়া ইয়াৰ পৰা ওলাই দিওঁ আমি এতিয়া ঘৰ আহিলোঁ আৰু চাওক এয়া ভণ্টি এজনী আহিছে আজি আমাক আজি তাই আঞ্জা ৰান্ধি খুৱাব এয়া 1 তাৰিখৰ খানা বনাই আছে তাইক মই হাই দিব কৈছোঁ আৰু এয়া তাই বনাই আছে আৰু এইপিনে চাওক কেটেলিত গৰম গৰম পানী কৰি আছে আৰু মই ভাবিছোঁ মই এটা চালাড বনাওঁ লেটেষ্ট লৈছিলোঁ মই যোৱাকালি আৰু এইখিনি মই এতিয়া বনাম চালাড আৰু এয়া চবে ওপৰত ধুনীয়াকৈ বহি আছে ধুনীয়া বাগান মই দেখাম আপোনালোকক ব্লগত মোৰ নেক্সট যেতিয়া মই কোকৰাঝাৰ ভিডিঅ' আপলোড কৰিম এয়া মই চালাড বনালোঁ আৰু এয়া নেমু কাটিলোঁ আৰু আমি এতিয়া ভাত খাম
হয়ে গল সব রেডি আর মাছের তরকারিখিনি বনোয়া হল এইখানে মানে টেস্ট করে চাইছিল বহুত টেস্টি হয়েছে জানে মানে সচাকে ইমান টেস্টি মাছের তরকারি খাওয়া নাছিল এয়া সবে ভাত খাবলে যায় মাতে ভাত খাই আছে আর এয়া দেউতাতে খাই আছে আর আমিও খাম এটা এয়া বায়ে বিলাই আছে সবকে আর এনেকে আমার আজি এক তারিখটু ধুনিয়াকে গোল খালো মোৰ প্লেট চাওক আর বাবু আমি ঘুরি যাও আর এটা আর দেউতাক চাওক আজি প্রথম দিনটো ধুনিয়াকে এনেকে ফটো তুলিলে আর আপনার যদি মোৰ ভিডিওটো চাই ভাল লাগিছে সাবস্ক্রাইব করব লাইক করব হ্যাপি নিউ ইয়ার ওয়ান্স এগেইন বাই বাই।